প্ৰিয় বন্ধু বান্ধৱীসকল, অসমৰ এইসকল জনপ্ৰিয় অভিনেত্ৰী বৰ্তমান সময়ত ক'ত আৰু কিহত ব্যস্ত জানেনে? হয়, আজি অৰ্থাৎ 4 আৰু 5 মাৰ্চ তাৰিখে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ ৰংঘৰৰ বাকৰিত অসমীয়া বোলছবি জগতৰ অভিনেত্ৰীসকলৰ দ্বাৰা পৰিৱেশন কৰিব অংকীয়া ভাওনা ৰামবিজয়। প্ৰিয় বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে তেওঁলোকৰ আখৰাৰ কিছু দৃশ্যাংশ উপভোগ কৰোৱা হওকচোন। লগতে ভিডিঅ'ৰ মাজলৈ যোৱাৰ আগতে জনাওঁ যে আজি অসমৰ জনপ্ৰিয় গায়ক শ্ৰীমন্ত শেখৰ আৰু অভিনেত্ৰী প্ৰীতি কংকনাৰ বিবাহ বাৰ্ষিকী। প্ৰিয় বন্ধু বান্ধৱীসকল, অসমৰ বোলছবি জগতৰ অভিনেত্ৰীসকলৰ দ্বাৰা পৰিৱেশন কৰিবলৈ ওলোৱা অংকীয়া নাটক ৰামবিজয়ৰ আখৰাৰ কিছু দৃশ্যাংশ উপভোগ কৰোৱা হওকচোন।